Hello everyone, ki khabar apnalukor ahagor hokolo bhale ase and welcome back to my YouTube channel. To aji ami chantar molot ahisu Raghupati film saboloi to apnalukok dekhuai thakim apnaloge sai dekibo. Eya dada hot bo enikoi bandhobi moi ahisu to ami tini jon cham te onuka agote saise to tini hon tikot ase. Yet the common photo to Kilolu to Etia Goesumi Sabolet of the siding ball. Passazar, Lord Aramas, Kikaran, a single deluxe bedroom. Ratipa Pobor Kumon Road, Pisbella Possimor Hiton, do his at. এয়া সুন্দর রোদ পড়া বারান্দা মোর কোলা সুলিত রাতি পুয়া রঙা রোদ পড়ে পাসপোর্ট ভাত খায় হাত ধুব আর এই যে ছোৱালীবোৰে গাখীৰৰ হৰ দৈ বেচন হালধি কল আদি লেপি চকত দুচকল তিয় হলে কিছু সময় পৰি থাকে সেইবোৰ ধুওঁতে ভৰিত চিটিকনি নপৰিবলে ফেচিন ফেচিলিটি বেচিন ফেচিলিটি ফেচিন বুলি গৈছিল এতিয়া দেখোন এই পাত কট কৰি দি আছে গ্ৰীষ্মকালত ধাৰাসাৰ বৃষ্টিৰ প্লাৱন আনিবলে অলপ কম হোৱা নাই নে এটেচ নহয় যে এই সকলোবোৰৰ মেইনটেনেন্স Suspend to the Tia Kuribi, the Tia Sakuri Taki. They are long for resignation letter. জ্বলাই থৈ গেছি India versus Bangladesh. As you can see,
বাংলাদেশ গাদ্দাৰীৰ বদলা লোৱাৰ আৰু আজি সেইদিন আহি গ'ল ৰঘুপতি আজিৰ ভিডিঅ'টো ইমানখিনিয়ে। তো ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব, লাইক কৰিব, শ্বেয়াৰ কৰিব, এণ্ড নতুনকৈ অহাবিলাকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ৰঘুপতিখন কোনে কোনে চালে কমেণ্ট কৰি জনাব। আজিলৈ বাই বাই।